Hello future officers, welcome to Competition Care. আজি মই Banjit Hujuri আপোনাক ওয়েলকাম জনাইছো আমাৰ মডাৰ্ন ইণ্ডিয়াৰ এটা গুৰুত্বপূৰ্ণ টপিক গভৰ্ণৰ জেনেৰেলছলৈকে। আজি আমি গভৰ্ণৰ জেনেৰেলসকলক আমি পাৰ্ট বাই পাৰ্ট পঢ়ি যাম। আজি আমি প্ৰথম কিছুমান ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেলৰ বিষয়ে পঢ়িম। আহক প্ৰথমে পঢ়িম আমি ৱাৰেন হেষ্টিংছৰ বিষয়ে। When the East India Company arrived in India, it governed Bengal through the position known as the Governor of Bengal. Our প্রথম Governor of Bengal কোন ছিল? ৰবাৰ্ট ক্লাইভ, ঠিকই আছিল। The other presidency কি ছিল? ব্ৰিটিছৰ বম্বে আৰু মাদ্ৰাছ, টোটেল তিনিটা প্ৰেচিডেন্সি আছিল, বেংগল, বম্বে, মাদ্ৰাছ। তো গোটেইকেইটাতে এজন এজন গভৰ্ণৰ আছিলে আৰু বেংগলৰ গভৰ্ণৰৰ থ্ৰুৰে তেওঁলোকে বাকীসকলক শাসন কৰি আছিলে। However, following the passage of Regulating Act, যেতিয়া Regulating Act of 1773 আহিলে, যিজন বেংগলৰ গভৰ্ণৰ আছিলে তেওঁক নতুনকৈ নামাকৰণ কৰা হ'ল আৰু তেওঁৰ নাম কি দিয়া গ'ল? গভৰ্ণৰ জেনেৰেল অফ বেংগল বুলি কোৱা হ'ল, বা তেওঁক গভৰ্ণৰ জেনেৰেল অফ ফৰ্ট উইলিয়াম বুলি কোৱা হৈছিলে। আৰু প্ৰথম গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে? ৱাৰেন হেষ্টিংছ, ঠিক আছিলে। তো ৱাৰেন হেষ্টিংছ became the first governor of presidency of Fort William বা বেংগলৰ in 1772 and the first governor general of Bengal in 1774 until his resignation in 1785. এতিয়া তেওঁৰ সময়ত হয় ছিগনিফিকেণ্ট ইভেণ্টসমূহ চাওঁ আমি। আটাইতকৈ ইম্পৰ্টেণ্ট আছিলে এবলিউশ্যন অফ ডুৱেল ছিষ্টেম। তো হেষ্টিংছে কি কৰিছিলে? ৱাৰেন হেষ্টিংছে যিটো ৰবাৰ্ট ক্লাইভে ডুৱেল ছিষ্টেম চলাই আছিলে সেইটো গুচাই দিছিলে। এই ডুৱেল ছিষ্টেম অলৰেডি আমি যিটো বেংগলৰ কংগ্ৰেছত পঢ়ি আহিছোঁ, আকৌ এবাৰ চাইছোঁ। ইন দিছ ছিষ্টেম ইষ্ট ইণ্ডিয়া কোম্পানী হেল্ড দ্য দিৱানী ৰাইটছ, অকল ৰেভিনিউ কালেকশ্যন, আৰু নিজাম অৰ ইণ্ডিয়ান চিফ মেইনটেইন এডমিনিষ্ট্ৰেটিভ অথৰিটি। আৰু যিসকল ভাৰতীয় ৰজা বা নিজাম আছিলে তেওঁলোকে কি কৰিছিলে? এডমিনিষ্ট্ৰেটিভ অথৰিটি আছিলে। কাৰণ নবাবৰ আছিলে এডমিনিষ্ট্ৰেটিভ অথৰিটি আৰু কোম্পানীত পইচা থাকে। তো কি হৈছিলে? জনসাধাৰণৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছিলে, বংগদেশত দুৰ্ভিক্ষ হৈছিল, হয় নে নহয়? হেষ্টিংছে কি কৰিলে? এই ডুৱেল ছিষ্টেমটো উঠাই দিলে। হেষ্টিং ৰিডিউচ দ্য নবাবছ এনুৱেল এলাৱেঞ্চ ফ্ৰম ₹32 lakhs to 16 lakhs। হেষ্টিংছে কি কৰিছিলে? নবাবৰ যিটো তেওঁক বাৰ্ষিক এটা পেঞ্চন দিয়া গৈছিলে 32 লাখক, সেইটো 16 লাখ কৰি দিছিলে। আৰু হেষ্টিংছে কি কৈছিলে? মোগল সম্ৰাটক ব্ৰিটিছে এটা কৰ দি আছিলে, এনুৱেল ট্ৰিবিউট দি আছিলে, হেষ্টিংছে সেইটো দিও বন্ধ কৰি দিছিলে। হেষ্টিংছে কি কৰিছিলে? ৰেভিনিউ ক্ষেত্ৰত ৰিফৰ্ম আনিছিলে। এটা কেনেকুৱা ৰিফৰ্ম আনিলে আমি চাওঁ। হেষ্টিংছ ইমপ্লিমেণ্টেড several revenue reforms. A board of revenue was established in Calcutta for revenue collection. The treasury was relocated from Murshidabad to Calcutta, which became Bengal's capital in 1772. তেওঁ কি কৰিলে? এখন বোৰ্ড অফ ৰেভিনিউ এষ্টাব্লিছ কৰিলে যাতে ৰেভিনিউ কালেকশ্যনবিলাক ভালকৈ হয়, ৰেভিনিউ কালেকশ্যনবিলাক প্ৰচেছ মতে ভালকৈ হয়, যাতে ডাটাবিলাক ঠিকে থাকে। আৰু যিটো ৰয়েল ট্ৰেজাৰী আছিলে ব্ৰিটিছৰ, সেইটো মুৰ্ছিদাবাদৰ পৰা কৰিলে কেলকাতালৈকে, আৰু কেলকাতাৰ পিছত কি হৈ গ'ল? বেংগলৰ কেপিটেল। ব্ৰিটিছ কালেক্টৰ্ছ ৱেৰ এপইণ্টেড ইটছ। তেওঁ কি কৰিলে? ব্ৰিটিছ কালেক্টৰসকলক সকলো ডিষ্ট্ৰিক্টত এপইণ্ট কৰি লগত কি দিলে? এজন একাউণ্ট জেনেৰেল দিলে, যাতে একাউণ্টৰ হিচাপবিলাক ভালকৈ থাকে। আনৰিজনেবল ফাইনছ ৱে এলিমিনেটেড, যিবিলাক ৰিজন নোহোৱা ফাইন আছিলে সেইবিলাক গুচাই দিলে। এণ্ড ৰেষ্ট্ৰিকশ্যন ৱেৰ প্লেচড অন ৰেণ্ট ইনক্ৰিজেছ, আৰু যদি ভাড়াবিলাক সকলো বঢ়াই দিব নোৱাৰে তাৰতেও ব্যৱস্থা কৰিলে। এতিয়া চাব হেষ্টিংছে জুডিচিয়েল ৰিফৰ্ম কি কৰিছে। হেষ্টিংছ অলছ' মেড ছিগনিফিকেণ্ট জুডিচিয়েল ৰিফৰ্মছ। চাব এতিয়া, দ্য জুডিচিয়েল পাৱাৰ অফ জমিনদাৰ ৱেৰ এবলিছড। জমিদাৰসকলৰ যিবিলাক জুডিচিয়েল পাৱাৰ আছিলে এইবিলাক গুচাই দিলে। এতিয়া জমিদাৰে যাকে ইচ্ছা নিজৰ মতে চাকৰ কৰি থ'ব নোৱাৰে, যাকে তাকে শাস্তি দিব পৰা নাছিল। তেওঁ কি কৰিছিলে? চিভিল এণ্ড ক্ৰিমিনেল কোৰ্টে এষ্টাব্লিছ। তেওঁ কি স্থাপন কৰিলে? চিভিল আৰু ক্ৰিমিনেল কোৰ্টসমূহ স্থাপন কৰিলে। উইথ টু এপেলেট কোৰ্টছ ইন কেলকাতা। কি কৰিলে? সদৰ দিৱানী আদালত, তাত কি চিভিল কেছবিলাক চাইছিলে, আৰু সদৰ নিজাম আদালত, তাত কি আছিলে? ক্ৰিমিনেল বা ফৌজদাৰী কেছবিলাক তাতে চাইছিল। হেষ্টিংছে কি কৰিলে? জুডিচিয়েলত যথেষ্টখিনি ৰিফৰ্ম আনিছিলে। আৰু ক্ৰিমিনেল কোৰ্টত কি আছিল চাব? একোজনকৈ ভাৰতীয় জাজ আছিলে, যিবিলাক ফৌজদাৰী হেৰি আছিলে আদালতত একোজনকৈ ভাৰতীয় জাজ আছিলে। মুছলিম ৱে ট্ৰাইড একৰ্ডিং টু দেয়াৰ লছ ইন কোৰাণ এণ্ড হিন্দুজ একৰ্ডিং টু হিন্দু ল। এই হিন্দুৰ কোড, এই ল কোড অফ হিন্দু ল প্ৰিপেয়াৰ্ড বাই হিন্দু পণ্ডিটছ ৱে ট্ৰেন্সলেটেড ইনটু ইংলিছ। তো হিন্দুসকলক কি কৰিছিলে? হিন্দু ল মতে বিচাৰ কৰিছিলে, আৰু মুছলমানসকলক মুছলমানৰ কোৰাণ থকা নিয়ম মতে বিচাৰ কৰিছিলে। আৰু কি কৰিছিলে? এটা এই কোড অফ হিন্দু ল যিজন হিন্দু পণ্ডিতসকলে প্ৰিপেয়াৰ কৰিছিলে সেইটো ইংৰাজীলৈ অনুবাদো কৰিছিলে। হেষ্টিংছ টুক ষ্ট্ৰিক্ট মেজাৰ এগেইনষ্ট ডেকইটছ ইন বেংগল।
আৰু বেংগলত থকা ডকাইতসকলৰ বিপক্ষে হেষ্টিংছে যথেষ্টখিনি ষ্ট্ৰিক্ট মেজাৰ লৈছিল তেওঁ জনসাধাৰণক কিছু পৰিমাণলৈ সুৰক্ষিত কৰিছিল আৰু তেওঁ চবতে ট্ৰেড ৰেগুলেশ্যনৰ হেষ্টিংছে যথেষ্ট পৰিৱৰ্তন আনিছিলে ট্ৰেড ৰেগুলেশ্যন হেষ্টিংছে কি কৰিলে চাব হেষ্টিং ৰিফৰ্ম ট্ৰেড প্ৰেক্টিছ পাই তেওঁ প্ৰথমতে ক'লে এই যে 10 প্ৰথা আছিল যে কোম্পানীৰ মানুহে বিনা শুল্কে বেপাৰ কৰিবলৈ উঠাই দিলে তেওঁ কি কৰিলে তেওঁ এনফৰ্চিং এ ইউনিফৰ্ম টেৰিফ of 2.5% for both Indian and foreign goods. তো ভাৰতীয় আৰু বিদেশী যি বস্তু নহওক কিয় সবতে ইম্পৰ্ট এক্সপৰ্ট ডিউটি 2.5% লগাই দিলে তেওঁ ক'লে কি সকলো টেক্স দিব লাগিব কোনো মানুহে মানে প্ৰায় হেৰি কৰিব নোৱাৰে টেক্স নিদিয়াকৈ যাব নোৱাৰে ইউৰোপীয় হওক বা ভাৰতীয় আৰু কি কৰিলে এই যিবিলাক কোম্পানীৰ অফিচাৰ্ছ আছিল ন সিহঁতক প্ৰাইভেট ট্ৰেড কৰাত বন্ধ কৰিলে ক'লে আপোনালোকে গাই গুটিয়াকৈ নিজৰ ব্যৱসায় কৰিব নোৱাৰিব সেইটো এটা নিয়ম কৰি দিলে ৱাৰেন হেষ্টিংছ tenure as Governor General marked a transformative area in colonial area. Obviously, the whole transformation of British সাম্ৰাজ্যক এক কৰিছিল হয় না নহয় His reforms in administration, judiciary and revenue established a groundwork for British governance. ঠিক আছে নে তাৰ উপৰিও কি কৰিলে the establishment of key institutions like Supreme Court and initiatives such as Calcutta Madrasa were notable milestone. তো দেখা যায় যে কি তেওঁ মানে এটা নতুন যুগৰ সূচনা কৰিছিল আৰু ৱাৰেন হেষ্টিংছে কি কৰিছিল আৰু চাব তেওঁৰ ক্ষেত্ৰত চাব মিলিটাৰী ছাকচেছতো যথেষ্ট লাভ কৰিছিল হয় নহয় ৱাৰেন হেষ্টিংছে বিভিন্ন মাৰাঠাসকলৰ পক্ষে সকলৰ পক্ষে তেওঁ সাফল্য লাভ কৰিছিলে তেওঁ প্ৰায় সকলোতে উইন উইন চিটুৱেশ্যনত আছিলে তেওঁ ব্ৰিটিছ সাম্ৰাজ্যখনৰ খুঁটিটো ভালদৰে স্থাপন কৰিছিলে আৰু তেওঁ কি কৈছে বাফাৰ ষ্টেট বনাইছিলে বাফাৰ ষ্টেটসমূহ কেনেকুৱা তেওঁ যিখন ব্ৰিটিছৰ ৰাজ্য আছিল ন ছাপ'জ ধৰি এখন ব্ৰিটিছৰ ৰাজ্য ঠিকে আছে ইয়াত ব্ৰিটিছৰ বেংগল আছিলে ৰাইট ব্ৰিটিছৰ বেংগলৰ কাষত তেওঁ কি কৰিছিলে এনেকৈ অবাধক ৰাখি দিছিলে যাতে মাৰাঠাসকলে যেতিয়া বেংগল আক্ৰমণ কৰিলে অবাধ হৈ আহে আৰু ব্ৰিটিছে কি কৰিব অবাধত যায় মাৰাঠাৰ বিৰুদ্ধে যুদ্ধ কৰিব তেওঁ কি কৰিছিলে বাফাৰ ষ্টেটৰ সৃষ্টি কৰিছিলে আৰু তাৰ জৰিয়তে ব্ৰিটিছসকলৰ সাম্ৰাজ্যক সুৰক্ষিত কৰিছিলে তো দেখা যায় যে কি ৱাৰেন হেষ্টিংছৰ যথেষ্ট গুৰুত্বপূৰ্ণ আছে জুডিচিয়েল হওক ইকনমিক হওক বা প্ৰশাসনিক হওক বা মিলিটাৰী হওক His legacy reflects a time of dynamic change laying the groundwork for evolving history of British India. তো হেষ্টিংছ গুচি গ'ল এতিয়া কোন আহিলে আমাৰ ইম্পৰ্টেণ্ট এজন আমি চাওঁ আমি কেইবাজনো গভৰ্ণৰ জেনেৰেল আছে আমি আটাইতকৈ গুৰুত্বপূৰ্ণ সকলো বিষয়ে আলোচনা কৰিম যাৰ ইম্পেক্ট বহুতখিনি আছে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীত এতিয়া লৰ্ড কৰ্ণৱালিছৰ সকলে চাওঁ লৰ্ড কৰ্ণৱালিছ ব্ৰিটিছ বিষয়া আছিলে এজন তেওঁ একাধাৰে প্ৰশাসনিক ডিপ্ল'মেট আৰু তেওঁ আগতে ক'ত আছিলে যেতিয়া আমেৰিকান স্বাধীনতা যুদ্ধ হৈ আছিল ন তাত ব্ৰিটিছ সৈন্য বাহিনী তেওঁ সৰ্বাধিনায়ক আছিলে কিন্তু তেওঁ এই কাৰণত আমেৰিকাৰ ওচৰত তেওঁৱে মানে ব্ৰিটিছলৈ আত্মসমৰ্পণ কৰিছিলে তেওঁ ভাৰতলৈকে তেওঁক মানে বহুত বুজাই বঢ়াই কেনে ইংলেণ্ডৰ কেবিনেটে ভাৰতত গভৰ্ণৰ জেনেৰেলক পঠিয়াইছিলে কিন্তু তেওঁ এটা কথা খুজিছিল যে মোক কোনো কথাতে আপোনাৰ হাত বধা নকৰিব আৰু সৈন্য বাহিনীৰ সৰ্বোচ্চ ক্ষমতা মোক দিব লাগিব তেওঁ এজন পুৰণি এৰিষ্ট্ৰকেট টাইপৰ মানুহ আছিলে গতিকে তেওঁ ন মানে চাকচিকবিলাক ভাল নাপাইছিলে তেওঁ সম্পূৰ্ণ অট'ক্ৰেটিক কেপাচিটি লৈ ভাৰতবৰ্ষলৈ আহিছিলে During his tenure, Cornwallis Code was formulated. Temot Cornwallis Code formulate কৰা গৈছিলে encompassing regulation for civil policing and judiciary administration in British India. He initiated the establishment of Sanskrit College in Benares, catering to Hindus. Now, এইটো কি বুলি কয় এতিয়া আমি সংস্কৃত কলেজ এখন গভৰ্ণমেণ্ট সংস্কৃত কলেজ আছে এতিয়া বেনাৰসত সেইখন তেওঁ স্থাপন কৰা তেওঁ কি কৰিছিলে তেওঁক আমাৰ কি বুলি কয় চিভিল ছাৰ্ভিচৰ জনক বুলি কয় তেওঁ প্ৰথমতে কি কৰিছিলে তেওঁ পুলিচ প্ৰচলন কৰিলে তেওঁ যিখিনি জুডিচিয়াৰী ছিষ্টেম আছিলে জুডিচিয়াৰী ছিষ্টেমখিনি তেওঁ কি কৰিছিলে তেওঁ ডেভেলপমেণ্ট কৰিছিলে আৰু দেখা যায় যে কি ৱাৰেন হেষ্টিংছে পিছত আমাৰ লৰ্ড কৰ্ণৱালিছে প্ৰশাসনিক ব্যৱস্থাত যথেষ্টখিনি পৰিৱৰ্তন আনিছিলে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কি আছিলে পাৰ্মানেণ্ট ছেটেলমেণ্ট তেওঁ কি কৰিলে পাৰ্মানেণ্ট ছেটেলমেণ্ট দিছিলে মাটিৰ পৰা টেক্স কালেক্ট বা মাটি জৰীপৰ কাৰণে তাত কি কৰিছিলে জমিনদাৰবিলাকক কি কৰিছিলে লেণ্ডৰ ওনাৰ মাটি মালিক বনাইছিলে আৰু খেতিসকলবিলাকক তাত খেতি কৰি থকা ভাৰতীয় মানুহ বনাই দিছিলে ঠিকে আছিলে আৰু জমিদাৰবিলাকক কিছুমান এক্সট্ৰা পাৱাৰ দিছিলে এইবিলাক কেনেকুৱা আছিলে তেওঁলোকে খেতিয়ক যিকোনো সময়তে মানে খেতিৰ পৰা খেদি দিব পাৰিছিলে আৰু কোম্পানীয়ে জমিদাৰৰ লগত কথা নাপাতে কোম্পানীয়ে কালত কথা পাতিব ডাইৰেক্ট কোম্পানীয়ে খেতিয়কৰ লগত কথা নাপাতে কোম্পানীয়ে ডাইৰেক্ট কেনেকৈ কৰিব জমিদাৰৰ লগত মানে এনেকৈ থাকিব কোম্পানীৰ লগত কালত কথা পাতিব জমিনদাৰ এই জমিনদাৰৰ পিছতহে আমাৰ ৰাইজবিলাক থাকিব
ঠিক আছে, ৰাইটছবিলাক থাকিব। তো মেইনলি জমিদাৰে গোটেই খেলখন খেলি থাকিব। আৰু কি দিছিলে, জমিনদাৰ পেইড 89% অফ দ্য লেণ্ড ৰেভিনিউ টু ব্ৰিটিছ কিপিং দ্য ৰেষ্ট। জমিদাৰে কি কৰিলে, 89% মাটি দি দিয়ে, 100 টকা 89 টকা মানে ব্ৰিটিছে দি দিয়ে, আৰু 11 টকা নিজৰ হাতত ৰাখিছিলে। মানে এইটো এটা হিচাপত ৰাখিছিলে। আৰু লেণ্ড ৰেভিনিউ কিমান আছিলে, 10 বছৰৰ কাৰণে ফিক্স আছিলে। 10 বছৰত কি হয়, পইচাৰ সাহালনে নহয়। আৰু এইটোৱে কি কৰিছিলে, ভাৰতৰ পৰা পইচা ওলাই যোৱাত মানে যিটো ইকনমিক ড্ৰেইন হৈছে ন, তাত এইটোৱে মানে যথেষ্ট বঢ়াই দিছিলে। কাৰণ ভাৰতৰ পৰা বহুত পইচা ব্ৰিটিছে সেই প্ৰক্ৰিয়াৰে লৈ গৈছিলে। এতিয়া চাবতে কি কৰিলে, ছাৰ্ভিচত ৰিফৰ্মছ আনিছিলে। গিভেন অথৰিটি টু ৰিফৰ্ম ইষ্ট ইণ্ডিয়া কোম্পানী ছাৰ্ভিচ টু ৰিডিউচ কৰাপশ্যন। তেওঁ কৰাপশ্যনখিনি কমাই পেলাইছিলে। এষ্টাব্লিছিং ৰুল এনচিয়ৰিং অনলি কোৱালিফাইড ইণ্ডিভিজুৱেল কুড ছিকিউৰ পজিশ্যন। তেওঁ চাইছিলে যে মানে কাৰো মানে এইবিলাক চিফাৰিছত কাৰো প্ৰমোশ্যন নহয়, সকলোৱে নিজৰ দায়িত্ব বা কৰ্তব্যৰ ফলতহে তেওঁলোকে কি কৰিব পাৰে, মানে প্ৰমোশ্যন পাব পাৰে। তেওঁ যিবিলাক টপ লেভেল পষ্ট আছিলে সেইবিলাক ইউৰোপীয়ৰ কাৰণে ৰাখিছিলে, আৰু ভাৰতীয়সকলক যেনেকুৱা পিয়ন ক্লাৰ্কৰ নিচিনা পষ্টসমূহ যাচিছিল। তেওঁ কোম্পানীত যিবিলাক প্ৰাইভেট ট্ৰেডৰ ছিষ্টেম আছিলে, হেষ্টিংছে মানা কৰিছিলে, তেওঁ একেবাৰে সম্পূৰ্ণভাৱে এবলিছ কৰাই দিলে। তেওঁ কি কৰিলে, জুডিচিয়েল ৰিফৰ্মো আনিছিলে। যেনেকুৱা এষ্টাব্লিছ তেওঁ ডিষ্ট্ৰিক্ট, প্ৰভিন্স আৰু ষ্টেট লেভেলত কোৰ্ট দিছিলে। আৰু তেওঁ কি কৰিছিলে, ছুপ্ৰিম কোৰ্ট অফ কেলকাতাত হায়েষ্ট কোৰ্ট হিচাপে স্বীকৃতি দিছিলে। আৰু চিভিল আৰু ক্ৰিমিনেলৰ কাৰণে বেলেগ বেলেগ কোৰ্ট স্থাপন হৈছিলে। আৰু কোৰ্ট ফি তেওঁ কি কৰিছিলে, এবলিছ কৰিছিলে, আৰু লয়াৰসকলক নিজৰ ফিজ নিৰ্ধাৰণ কৰিবলৈ সুবিধা দিছিলে। এলাউড গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট টু ছিউট ফৰ দিয়াৰ মিষ্টেক। আৰু গভৰ্ণমেণ্ট ছাৰ্ভেণ্টসকলক যেনে দোষী সাব্যস্ত কৰিব পাৰি তেওঁলোকৰ ভুলৰ কাৰণে, তাৰ ব্যৱস্থা ৰাখিছিলে। আৰু তেওঁ কি কৈছিলে, কিছুমান মানে যেনেকুৱা হাত ভৰি কটা, নাক কাটা, কাণ কাটা, এইবিলাক পাৰ্মিশ্যনটো বেন কৰিছিলে। কাৰণ এইবিলাক কি আছিলে, ইনহিউমেন পানিছমেণ্ট আছিলে। তেওঁ কি কৰিছে, পুলিচসকলৰ ক্ষেত্ৰত ৰিফৰ্ম আনিছিলে। কেনেকুৱা, ট্ৰেন্সফাৰ্ড পুলিচ কণ্ট্ৰল ফ্ৰম লেণ্ডলৰ্ড টু ডিষ্ট্ৰিক্ট ছুপাৰিণ্টেণ্ডেণ্ট। তেওঁ কি কৰিলে, ডিষ্ট্ৰিক্ট যোন ছুপাৰিণ্টেণ্ডেণ্ট আছিলে, তেওঁলোকে মানে পুলিচৰ কণ্ট্ৰলে জমিদাৰৰ পাৱাৰ কমাই দিছিলে। তেওঁ কি থানাসমূহ এষ্টাব্লিছ কৰিছিলে ল আৰু অৰ্ডাৰ কাৰণে। আৰু কি কৰিছিলে, ইন 1789 ডিক্লেয়াৰ্ড ডেট দ'জ প্ৰেক্টিচিং স্লেভাৰী উড বি প্ৰষ্টিকিউটেড বাই ল। আৰু তেওঁ ক'লে, যিসকলে স্লেভাৰী চলাই আছে, দাসত্ব চলাই আছে, তেওঁলোকক আইনে প্ৰষ্টিকিউট কৰিব পাৰিব। তাৰপিছত কি হৈছিলে, কৰ্ণৱালিছ কলৈ গুচি গৈছিলে, ইংলেণ্ডলৈ গুচি গৈছিলে। তেওঁ সময়ত ছাৰ জনছৰে সেইখিনি এখন চলাইছিল। এই কৰ্ণৱালিছে কি শিকিছিলে, তৃতীয় ইংগ মহীশূৰ যুদ্ধ, থাৰ্ড এংলো মাইচুৰ আমি অলৰেডি ডিছকাছ কৰিছিলোঁ। তাত লৰ্ড কৰ্ণৱালিছে কি কৰিছিলে, জয়লাভ কৰিছিলে। টিপু চুলতানক তেওঁ বহুতখিনি ডমিনেট কৰি পেলাইছিলে। তাৰপাছত তেওঁ যেতিয়া ছেকেণ্ড টাৰ্ম ঘূৰি আহিছিলে, তেওঁৰ সময়ত ছেকেণ্ড টাৰ্মত বেছি ঘটনা ঘটা নাছিলে, আৰু তেওঁ ক'ত মৃত্যুমুখত পৰিছিলে, গাজীপুৰত তেওঁ মৃত্যুমুখত পৰিছিলে, আৰু তাতে তেওঁ সমানে দিয়া আছে। আৰু কৰ্ণৱালিছৰ এই যিটো কৰ্ণৱালিছ কোড বুলি আছিল ন, কৰ্ণৱালিছ কোডত কোম্পানীৰ যিখিনি বিষয়া আছিল, আমি চাইলোঁ কৰ্ণৱালিছ কোডত, তাত তেওঁলোকক 3টা ভাগত ভগাইছিলে। এটা আছিলে ৰেভিনিউ, এটা আছিলে জুডিচিয়েল, আৰু এটা আছিলে কমাৰ্চিয়েল। তো এই 3টা ভাগত কি কৰিছিলে, একৰ্ডিং টু কৰ্ণৱালিছ কোড, কোম্পানীৰ বিষয়াসকলক 3টা ভাগত ভগাই দিছিলে, যাতে তেওঁলোকে নিজৰ কামবিলাক নিয়াৰিকৈ কৰিব পাৰে। তো কৰ্ণৱালিছ কোড তেওঁৰ এটা গুৰুত্বপূৰ্ণ ইভেণ্ট আছিলে। তো আমি লৰ্ড কৰ্ণৱালিছৰ বিষয়ে চালোঁ। এতিয়া চাওঁ হওক ভাৰতত ব্ৰিটিছ সাম্ৰাজ্য যিজনে যুদ্ধৰ জৰিয়তে স্থাপন কৰিলে সেইজনৰ বিষয়ে। সেইজন আছিলে লৰ্ড ৱেলেছি বা মাৰ্কিঅ' ৱেলেছি। আৰু এইৰ ভায়েকৰ নাম কি আছিলে, আৰ্থাৰ ৱেলেছি বা লৰ্ড অফ ৱেলিংটন। তেওঁৱে কি কৰিছিলে, শেষত নেপোলিয়নক পৰাভূত কৰিছিলে। মানে লৰ্ড ৱেলেছিৰ ভায়েকে নেপোলিয়নক পৰাভূত কৰিছিলে। এই লৰ্ড ৱেলেছি ব্ৰিটিছসকলক সামৰিক শক্তিক অগ্ৰগণ্য কৰি তোলাত অন্যতম আছিলে। লৰ্ড ৱেলেছিয়ে মহীশূৰ যুদ্ধত জয়লাভ কৰিছিলে, টিপু চুলতানক শেষ কৰিছিলে। লৰ্ড ৱেলেছিয়ে মাৰাঠাসকলৰ কঁকাল ভাঙি দিছিলে, আৰু ভাৰতত ব্ৰিটিছসকলক একচ্ছত্ৰী শক্তিৰূপে তেওঁ স্থাপন কৰিছিলে মিলিটাৰী ফ'ৰ্চেৰে। তেওঁ এজন প্ৰশাসনিকৰ লগতে তেওঁ কি আছিলে, এজন যথেষ্ট ভাল মিলিটাৰী এডমিনিষ্ট্ৰেটৰ আছিলে। এতিয়া চাউথ এই বিষয়ে, Lord Wellesley held the position of Governor General of Fort William from 1798 to 1805. It was during his tenure the fourth and conclusive Anglo-Mysore War took place, resulting in Tipur মৃত্যু হ'ল। Upon assuming the role of Governor General in 1798, Lord Wellesley arrived in India amidst the backdrop of the ongoing global conflict between Britain and France. চাব ছিগনিফিকেণ্ট ইভেণ্ট চাব, তেওঁ কি কৈছিলে, মেডিয়েটাইজেশ্যন চাই যাওঁ। আনাডাৰ মেথড এমপ্লয়ড বাই ৱেলেছি টু এক্সপাণ্ড দ্য কোম্পানী টেৰিটৰী ৱাজ থ্ৰু মেডিয়েটাইজেশ্যন ডিউ টু
mail administration by the rulers, he annexed the territories of Tanjore, Surat, Karnataka, as well as Farrukhabad. আৰু কি তাৰ ৰুলাৰ কি আছিলে ফাৰুখাবাদ ৰুলাৰজন মাইনৰ আছে ঠিক আছে ইন ৰিটাৰ্ণ দ্য কোম্পেনী অফাৰ্ড পেঞ্চন টু দ্য ৰুলাৰ অফ দি ষ্টেট তেওঁ কি কৰিলে কিছুমান ৰাজ্য আছিলে যিবিলাক অলৰেডি ব্ৰিটিছৰ মানে আণ্ডাৰত আছিলে সেই ৰাজ্যবিলাক কি কৰিলে ৰজাই যাতে ভালদৰে শাসন চলাব পৰা নাই বা কুশাসনৰ অচিলা লৈ কেনে ৰাজ্যবিলাকো দখল কৰিলে আৰু ফাৰুখাবাদৰ ৰজন মাইনৰ আছিলে তো তেওঁ কওক কি ৰাজ্যখন লৈ থলে আৰু তাৰ ৰজাবিলাকক কি তাৰ পৰিৱৰ্তে তেওঁ পেঞ্চন দিয়া ব্যৱস্থা কৰিছিলে তেওঁলোকে চলি থাকিব পাৰে তেওঁ কি কৰিছিলে টিপু চুলতানক মাৰি তেওঁ মাইচৰত নতুন ৱাৰিয়াৰ বংশৰ এজন নতুন ৰজা পাতিছিলে মাৰাঠা ৰজাসকল বা হায়দৰাবাদৰ নিজাম অৱাধৰ নিজাম সকলোৰ লগত কি কৰিছিলে তেওঁ কিছুমান ট্ৰিটি কিছুমান স্থাপন কৰিছিল হয় নে নহয় required rulers to maintain English resident army and surrender portion of their territory to the British. The Nizam of Hyderabad was first to sign that treaty. So, আমাৰ ওয়েলছলে কি কৈছিলে ওয়েলছলে চলাইছিলে সাবসিডিয়াৰী এলায়েন্স সাবসিডিয়াৰী এলায়েন্সত কি হ'ব ওয়েলছে ক'লে যে আপোনালোকে সাবসিডিয়াৰী এলায়েন্সত সোমাব লাগিব সাবসিডিয়াৰী এলায়েন্স থাকিলে কি হ'ব আমি আপোনালোকে সৈন্যবাহিনী ৰাখিব নালাগে সৈন্যবাহিনী আমাৰ ব্ৰিটিছ সৈন্যবাহিনী আপোনাক সুৰক্ষা দিব আমাৰ এজন ব্ৰিটিছ ৰেচিডেণ্ট আমাৰ ৰাজসভাত থাকিব কিন্তু যিটো সৈন্যবাহিনীৰে আপোনাক সুৰক্ষা দি থাকিব সেইটোৰ কাৰণে যি দৰমহা লাগিব তেওঁলোকৰ খৰচ পাতি সেইখন ৰাজ্যই বহন কৰিব লাগিব আৰু ইন কেছ তেওঁলোকে যদি ৰাজ্যখনে পইচা বহন কৰিব নোৱাৰে তেওঁলোকে ৰাজ্যখনে এটা ঠাই কোম্পানীত দিব লাগিব আৰু কোম্পানীয়ে সেই ঠাইৰ পৰা ৰাজহ গোটাই কেনে সেই সৈন্যবাহিনীৰ ভৰত বহন দিব ইয়াৰ জৰিয়তে কি কৰিলে দেশীয় ৰজাবিলাকৰ যিটো মিলিটাৰী ষ্ট্ৰেংথ আছিল সেইটো নোহোৱা কৰি দিলে প্লাছ কোম্পানীৰ ৰাজহ আৰু মাটিৰ দখলৰ ব্যৱস্থাটো কৰি দিছিলে লগতে যিখিনি ৰজা হাতত ৰাজ্যখিনি বাকী থাকিলে সেইখিনি আল্টিমেটলি ব্ৰিটিছৰ কি কয় মানে প্ৰভুত্বাধীন হৈ থাকিলে ব্ৰিটিছ যেতিয়া ইচ্ছাখিনি লৈ থব পৰা ব্যৱস্থা ওয়েলছে কৰি থৈ গৈছিলে তেওঁৰ সময়ত কি হৈছিলে চেঞ্চৰশ্বিপ এক্ট আহিছিলে কি কৈছিলে ইন্ট্ৰডিউচ টু প্ৰিভেণ্ট ফ্ৰেঞ্চ ইনফ্লুৱেঞ্চ এণ্ড প্ৰটেক্ট ব্ৰিটিছ ইণ্টাৰেষ্ট তেওঁ চাইছিলে যে ফ্ৰান্সৰ কেনেকৈ ভাৰততকৈ মানে ইনফ্লুৱেঞ্চ নহয় আৰু তাৰ কাৰণে তেওঁ কাক মাৰিছিলে টিপু চুলতানক কাৰণ টিপু চুলতান কি হৈছিলে কৈ কিনে জেকবিন ক্লাবৰ সভ্য হৈছিল হয় নে নহয় যেতিয়া তেওঁ টিপু চুলতান জেকবিন ক্লাবৰ সভ্য হৈছিলে ওয়েলছে চবতকৈ খং উঠিছিলে ওয়েলছৰ কথা কি আছিলে যে ভাৰতত কোনো পধ্যে ফ্ৰান্সক আহিব দিব নোৱাৰে আৰু গতিকে টিপু চুলতানে যাতে ফ্ৰান্সক মাতিব নোৱাৰে তাৰ কাৰণে তেওঁ একচুৱেলি থাৰ্ড বা মানে চতুৰ্থ যিটো এংলো মাইচৰ ৱাৰ হৈছিলে তেওঁ সেইটো কৰি কিনে শ্ৰীৰংগপট্টম ধ্বংস কৰিছিলে লগতে কি কৰিছিলে ছাবজেক্টেড অল নিউজ পেপাৰ টু গভৰ্ণমেণ্ট scrutiny prior to publication expanded in 1807 to include all type of press publication তো এইখিনি সেন্সৰশ্বিপ এক্ট লগাইছিলে তেওঁ কি কৰিছিলে ফৰ্ট উইলিয়াম কলেজ স্থাপন কৰিছিলে এইটো কেতিয়া হৈছিলে 10 জুলাই 1800 চনত যিসকল ভাৰতত মানে চিভিল চাৰ্ভেণ্ট থাকিব তেওঁলোকে যাতে ইয়াতে শিক্ষা দিব লাগে ইউৰোপত দিবলগীয়া নহয় তাৰ কাৰণে তেওঁ এইটো বস্তু কৰিছিলে aim to educate British officer about oriental culture tradition law and oriental culture বুলি কেনেকুৱা আমাৰ যিটো এতিয়া সাউথ ইষ্ট এছিয়া আমাৰ ইষ্টত থকা যিবিলাক সভ্যতা সংস্কৃতিৰ বিষয়ে শিক্ষিত কৰিবলৈ একচুৱেলি ফৰ্ট উইলিয়াম কলেজখন ওৱেলছে স্থাপন কৰিছিলে এতিয়া চাব লৰ্ড ওৱেলছে পলিচিসমূহ চাহৰ কেনেকুৱা টাইপৰ কাম তেওঁৰ চৰিত্ৰটো কেনেকুৱা আছিলে লৰ্ড ওৱেলছে এক্টিভলি পাৰচুড এন এছাৰ্টিভ পলিচি টুৱাৰ্ডছ নেটিভ ৰুলাৰ তেওঁ কি কয় এটা ডমিনেট লৈছিলে তেওঁ মানে অলপ ফ'ৰ্চফুল ছিষ্টেম আছিলে মানি লোৱা মানে হয় বেননি নহ'লে বা মৃত্যু এই টাইপৰ মানে পলিচিটো চলাইছিলে effectively advancing his objective of consolidating the company's dominance in India. Upon his departure, Sir George Barlow, an intimate associate of Sir John Shore and Lord Wellesley, assumed this position. Barlow's tenure persisted until 1807 when a mutiny erupted in Vellore. এই ভেল্লোৰ মিউটিনিত কি হৈছিলে টিপু চুলতানৰ ল'ৰাসকলৰ হাত থকা বুলি কয় টিপু চুলতানৰ পুতেকসকলক ভেল্লোৰত বন্দী কৰি থৈ দিছিলে তো তেওঁলোকৰ ওচৰতে ভেল্লোৰত থকা সৈন্যবাহিনীয়ে অলপ বিদ্ৰোহ কৰিছিলে গতিকে দেখা যায় যে কি ইয়াৰ ফলতে লৰ্ড ওৱেলছে কি কৰিলে ভাৰতত ব্ৰিটিছ সাম্ৰাজ্যখন কনচলিডেট কৰিলে ৱাইল্ড হেষ্টিংছৰ পৰা কৰ্ণৱালিছ আৰু ওৱেলছে এই তিনিজন এজন শক্তিশালী গভৰ্ণৰ জেনেৰেল আছিল তেওঁলোকে কি কৰিলে তেওঁলোক আটাইকেইজন কিন্তু ফৰ্ট উইলিয়ামৰ গভৰ্ণৰ জেনেৰেল আছিল আৰু তেওঁলোকে কি কৰিছিলে ভাৰতবৰ্ষক ব্ৰিটিছক সামৰিক অৰ্থনৈতিক আৰু পলিটিকেলভাৱে এটা শক্তিশালী সমৰ শক্তিত পৰিণত কৰিছিলে গতিকে আপোনালোকক এইকেইটা কিছুমান গভৰ্ণৰ জেনেৰেলৰ ফালৰ পৰা প্ৰিলিমছ আৰু মেইনছ সকলোতে ইম্পৰ্টেণ্ট প্ৰশ্ন আহিব পাৰে বিশেষকৈ আপোনালোকৰ লৰ্ড কৰ্ণৱালিছৰ পাৰ্মানেণ্ট ছেটেলমেণ্ট কৰ্ণৱালিছ কোড
লৰ্ড ৱেলেছে যিটো ছাবচিডাৰী লেণ্ডছৰ কথা পঢ়িলোঁ, ৱাৰেন হেষ্টিংছৰ জুডিচিয়েল ৰিফৰ্ম, এই সকলোবিলাক ইম্পৰ্টেণ্ট হয়। গতিকে আমি এইদৰে মডাৰ্ণ ইণ্ডিয়াৰ নেক্সট ভিডিঅ'সমূহ লৈ দেখিম। নেক্সট ভিডিঅ'ত আমি আকৌ ইয়াৰ পিছৰ যিসকল ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল আছে সেইসকল বিষয়ে ষ্টাডি কৰিম। তো আমাৰ চেনেলটোক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থাকিব। তো এগেইন ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ বাই দ্য অফিচাৰ্ছ ফৰ দ্য অফিচাৰ। ধন্যবাদ, বিদায়।